নেক্সট তোমালোকক এইটো কুৱেশ্যন সলভ কৰিব দিছে লগ এ স্কুৱাৰ বাই বি চি প্লাছ লগ বি স্কুৱাৰ বাই চি এ প্লাছ লগ চি স্কুৱাৰ বাই এ বি ইকুৱেল টু আমি জিৰ' বুলি প্ৰমাণ কৰিব লাগে। এতিয়া আমি ইয়াৰ লেফ্ট হেণ্ড ছাইড পাৰ্টটো যদি আমি লৈ লওঁ লগ এ স্কুৱাৰ বাই বি চি প্লাছ লগ বি স্কুৱাৰ বাই চি এ প্লাছ লগ চি স্কুৱাৰ বাই এ বি। এতিয়া আমি লগ এম বাই এনটো জানো, এইটো আমি যোনটো পাইছিলোঁ লগ এম বাই এন ইকুৱেল টু আমাৰ হ'ব লগ এম মাইনাছ লগ এন, এইটো যোনটো আছিলে এইটো আমি ইয়াত ব্যৱহাৰ কৰিম। সেইটো কাৰণে আমি কি কৰিম এতিয়া লগ এ স্কুৱাৰ মাইনাছ লগ বি চি প্লাছ লগ বি স্কুৱাৰ মাইনাছ লগ চি এ লগ চি এ এইটো ব্ৰেকেটো দিব পাৰা প্লাছ লগ চি স্কুৱাৰ মাইনাছ লগ এ বি। এতিয়া আমি এ স্কুৱাৰটো কি কৰিম, এ স্কুৱাৰ মানে এ ইনটু এ, এতিয়া আমি এইটো কৰিব পাৰোঁ লগ টুটো আগতে আনিও কৰিব পাৰি টু লগ এ কৰিলেও হ'ব, এ স্কুৱাৰ মানে এ ইনটু এ গতিকতে লগ এ প্লাছ লগ এ এইটো আমাৰ এনেকৈও কৰিব পাৰিম এইটো, নাইবা টু লগ এ টু লগ এটো আগলৈ নিও কৰিব পাৰে। ঠিক আছে, মই এইটো তেনেকৈয়ে কৰি দিছোঁ টু লগ এ কৰি দিছোঁ, ইজি হ'ব এইটো তোমালোকৰ, টু আগলৈ গুচি গৈছে কাৰণ এইটো আমাৰ আছে কিমান এইটো লগ এ টু দি পাৱাৰ এইটো এন থাকে পাৱাৰটো আমাৰ এনটো আগলৈ আহি যায় লগ ইউ এইটো এনেকুৱা হৈ যায়, এইটোৱে ব্যৱহাৰ কৰিছোঁ টুটো আগত গুচি গৈছে টু লগ ইউ মাইনাছ লগ বি ইনটু চি, তাৰমানে কি হ'ব লগ বি ইনটু চি মানে কিমান হ'ব লগ বি প্লাছ লগ চি প্লাছ একেধৰণে টুটো আগত গুচি যাব টু লগ বি মাইনাছ লগ চি প্লাছ লগ এ প্লাছ টুটো আগত গুচি যাব টু লগ চি মাইনাছ লগ এ প্লাছ লগ বি, এইটো এনেকুৱা হৈ যাব। নেক্সট আমি এতিয়া কি কৰিম, সমান চিহ্ন সাধাৰণতে তোমালোকে সমানে সমানে কৰিবা টু লগ এ মাইনাছ কৰি দিওঁ এইটো আমি লগ বি মাইনাছ লগ চি প্লাছ টু লগ বি মাইনাছ লগ চি মাইনাছ লগ এ সেইটো হ'ব প্লাছ টু লগ চি মাইনাছ লগ এ মাইনাছ লগ বি। এতিয়া ইয়াত টু লগ এ আছে মাইনাছ আমাৰ চাম এতিয়া মাইনাছ লগ এ মাইনাছ লগ এ লগ এ লগ এ মাইনাছ টু লগ এ প্লাছ টু লগ এ কেঞ্চেল যাব, নেক্সট মাইনাছ লগ বি মাইনাছ লগ বি এইটো এটা এইটো এটা টু লগ বি হৈ গ'ল মাইনাছ এই দুটাৰ লগত এইটো কেঞ্চেল যাব, ঠিক একেধৰণে এইটো লগ চি এইটো লগ চি টু লগ চিৰ লগত কেঞ্চেল গৈ এইটো থাকিব গৈ জিৰ' এইটো আমি ৰাইট হেণ্ড ছাইড পাৰ্টটো পাই গ'লো, এইটো তোমালোকে এনেকৈ কৰিলেই হ'ল। এইটো লগ এম বাই এনটো ইউজ কৰিছোঁ আমি লগ এম মাইনাছ এন কৰিছোঁ এইটো এইটো ব্যৱহাৰ কৰি পেলাই এইটো এনেকৈ কৰি দিলোঁ।